प्रथमे मैं संगीताय आपनालोक सकलोके मोर पाकघरले स्वागतम जानालो। আজি नेमुर मिठा टेंगा एटा आचारर रेसिपि आपनालोकर लगत शेयर करिम आरो आपनालोके रेसिपिटो ভাল পাব বুলি মই আশা কৰিছো। যি সকলে জলা আচাৰ খাব নোৱাৰে তেওঁলোকে এনেকৈ মিঠা আচাৰ বনাব পাৰে আৰু মিঠা আচাৰ বনাবলৈ একেবাৰে সহজ। খুব কম সামগ্ৰীৰে আমি এই মিঠা আচাৰ প্ৰস্তুত কৰিব পাৰো আৰু বছৰ ধৰি ভাল কৰি ৰাখিব পাৰো। কাৰণ নেমু আচাৰ সোনকালে বেয়া নহয়, আগতেও কৈছিলো। কিন্তু নেমু আচাৰ আনবোৰ আচাৰৰ নিচিনাকৈ বনাই খাবলৈ অকণমান বেয়া লাগে, অকণমান তিতা ভাবটো থাকে। যিমানেই পুৰণা হ'ব নেমু আচাৰ খাবলৈ সিমানেই ভাল হ'ব। মই আগৰ ভিডিঅ'টো কৈছিলো, তথাপিও আকৌ এবাৰ কৈ দিছো। কাৰণ বহুতে নেমু আচাৰ বনায় কিন্তু তিতা হোৱাৰ কাৰণে পেলাই দিয়ে। আচলতে প্ৰথমতে অকণমান তিতা ভাবটো থাকেই, পিছলেহে এই তিতা ভাবটো নোহোৱা হয়। প্ৰায় এমাহ মানৰ পিছত নেমু আচাৰ খাব পৰা হয় যেতিয়া ধুনিয়াকে কোমল হৈ যায়। আৰু আগতে মই জলা আচাৰৰ ৰেচিপিটো দিলো, আপোনালোকে যদি চোৱা নাই তেতিয়াহলে চাই ল'ব। আৰু হেখত মই সেই জলা আচাৰখিনিও দেখুৱাম, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব। হেখত জনাব যে কেনেকুৱা লাগিলে। তেতিয়াহলে দেৰি নকৰি বলকচোন আজি ৰেচিপিটো আৰম্ভ কৰো। আচাৰ বনাবৰ কাৰণে ইয়াত মই 7টা কাজি নেমু লৈছো। আপোনালোকে আচাৰৰ পৰিমাণটো যিমান বনাব বিচাৰে সেইমতে নেমু লৈ ল'ব। আৰু প্ৰথমে নেমুকেইটা বাকলিটো এনেকৈ অকণমান চুচি লৈছো। তেতিয়া যদি কেনেবাকে কোলা দাগ থাকে হেবলাকু আতৰ হয় বা পাতল পাতলকে বাকলিটো এৰুৱাই লবও পৰা যায়। কিন্তু এবাৰ আচাৰখিনি বাকলিৰে হৈতে বনাম। এইদৰে চুচি লোৱাৰ পিছত এবাৰ ভালকৈ ধুই লব। আৰু ধুই লোৱাৰ পিছত নেমুকেইটা কাপোৰ এখনেৰে মোহাৰি অকণমান ৰদলৈ উলিয়াই দিব যাতে পানীখিনি সোনকালে শুকাই যায়। যেতিয়া পানীখিনি ভালদৰে শুকাই যাব তাৰ পিছতে নেমুখিনি টুকুৰা টুকুৰকে কাটি লব। আৰু কাটি লোৱাৰ পিছত শুকান বয়াম এটাত ভৰাই তাতে নিমখ অলপ দি ৰাখি দিব 3-4 দিন মানৰ কাৰণে। আৰু নেমুৰ পৰিমাণ যিমান লয় সেইমতে আপোনালোকে নিমখ দিব। মই চাহ খোৱা কাপেৰে আধা কাপ নিমখ দিছিলোঁ আৰু এনেকৈ নেমুখিনি 3 দিন ৰাখি দিছিলোঁ। এয়া 3 দিনৰ পিছত দেখুৱাইছো। দেখিছে নেমুখিনি কালাৰটো অকণমান চেঞ্জ হৈ গৈছে আৰু কোমলো হৈছে। যদি আপোনালোকে একেবাৰে কেঁচা নেমু লয় তেতিয়াহলে হয়তো আৰু 2 দিনমান ৰাখিবলগীয়া হ'ব পাৰে। গতিকে চাই ল'ব। এই ধৰণৰ হ'ব লাগে কালাৰটো আৰু অকণমান কোমল হ'ব লাগে। এতিয়া এইখিনি চালনী এখনত উলিয়াই ৰদলৈ উলিয়াই দিম। আচলতে এই নেমু আচাৰটো ৰদত নিদিয়াকৈও বনাব পৰা যায়। কিন্তু ৰদটো বহুত চুকাকে ওলাই থকাৰ কাৰণে মই অকণমান সময় ৰদত দি দিলো, 1 ঘণ্টা 1.5 ঘণ্টামান। বেছি সময় ৰদত দিব নালাগে, বেছি ৰদত দিলে নেমুৰ বাকলিটো লিকটীয়া হৈ যায়। আৰু এয়া আনফালে গুড় লৈছো, গুড়খিনি এনেদৰে কাটি ললো। ইয়াত প্ৰায় চাহ খোৱা কাপেৰে 2 কাপ গুড় আছে আৰু ইমানখিনি নেমুৰ কাৰণে মই এয়া গুড় লৈছো। গুড়ৰ পৰিমাণটো বেছিকৈ ললেও খাবলৈ বেয়া নহয়। আৰু মছলাৰ ভিতৰত মাত্ৰ ইয়াত মই জালুক লৈছো অকণমান, এয়া সৰু চামুচেৰে 1 চামুচ আৰু 2 চামুচ চফ লৈছো। চফখিনি অকণমান ভাজি লৈ মই খুন্দনাতে খুন্দি ললো। এয়া বেছি মিহি কৰা নাই, একেবাৰে এনেকুৱা ধৰণৰ হৈ থাকিলেই হ'ব। এতিয়া কেৰাহীখন পাতি তাতে কাটি লোৱা গুড়খিনি দি দিছো আৰু আধা কাপ পানী দিছো। এতিয়া গুড়খিনি পগাই ল'ম। গুড়ৰ ঠাইত আপোনালোকে চেনিও ল'ব পাৰে বা আধা চেনি আৰু আধা গুড়ো ল'ব পাৰে। এতিয়া এইখিনি মিডিয়াম জুইত এনেকৈ লৰাই লৰাই পগাই ল'ম। গুড়খিনি অকণমান গলি আহিছে আৰু অলপ লেতেৰা থকা যেন দেখি মই চেকনি এখনত গুড়খিনি চেকি লৈছো। এতিয়া চেকি লোৱা গুড়খিনি আকৌ কেৰাহীখনত দি দিলো আৰু কম জুইতে অকণমান পগাই ল'ম। গুড়খিনি অকণমান আঠা আঠা নিচিনা হ'ব লাগে। এয়া এইদৰে লৰাই লৰাই অকণমান সময় উতলাই লৈছো। এইদৰে অকণমান লৈ ঠাণ্ডা হোৱাৰ পিছত হাতেৰে চুই চাব, যেতিয়া অকণমান আঠা আঠা নিচিনা হ'ব সেইখিনি সময়তে এয়া চফখিনি দি দিছো আৰু লগতে জালুকৰ গুড়িখিনিও দি দিছো। যদি আপোনালোকে জালুকৰ গুড়ি দিব নিবিচাৰে তেতিয়াহলে শুকান জলকীয়া গুড়ি কৰিও দিব পাৰে কিন্তু গুড়ৰ বস্তুবিলাকত জালুকটো দিলে বেছি ভাল হয় খাবলে। এখিনি এবাৰ ভালদৰে লৰাই দিছো আৰু এতিয়া ইয়াতে নেমুখিনি দি দিম। নেমুখিনি যেহেতু নিমখত গুড়াই থোৱা আছিল সেইকাৰণে ইয়াত আকৌ বেলেগকৈ নিমখ দিব নালাগে। এয়া এইদৰে ভালদৰে লৰাই দিছো আৰু এইখিনি সময় গেছটো কমাই ৰাখিছো আৰু কম জুইতে 3 মিনিটমান এনেকৈ উতলাই দিম। তেতিয়া নেমুখিনি সোনকালে কোমল হৈ যাব। এইদৰে এটা উতল অহা পিছত গেছটো অফ কৰি দিছো আৰু আচাৰখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হ'বলৈ দিব লাগিব। এয়া মই বাটি এটালৈ উলিয়াই ললো। যেতিয়া সম্পূৰ্ণকৈ ঠাণ্ডা হ'ব তেতিয়া কাচৰ বয়াম এটাত ভৰাই ৰাখিম আৰু প্ৰথমে এনেকুৱা ধৰণৰ হৈ থাকে আৰু পিছলে ডাঠ হৈ যাবগে। আচাৰত কেতিয়াও তিতা চামুচ বা পানী লাগিবলৈ নিদিব আৰু মাজে মাজে আচাৰখিনি ৰদাই থাকিব, তেতিয়া বহুত দিনলৈ ভাল হৈ থাকিব। এই আচাৰখিনি এমাহমানৰ পিছতহে খাবলৈ ভাল লাগিব। প্ৰথমে অকণমান তিতা ভাৱটো থাকে। এয়া হৈছে আগতে বনোৱা নেমুৰ জ্বলা আচাৰ। এই আচাৰখিনি বনোৱা আজিৰ পৰা প্ৰায় এমাহমান হৈ গ'ল আৰু এতিয়া খাবলৈ খুব ধুনীয়া হৈছে। এয়া কম পৰিমাণত বনাইছিলোঁ আৰু অলপ খোৱাও হ'ল। এয়া মই অকণমান উলিয়াই দেখুৱাইছোঁ। এই আচাৰটোত নেমুৰ বাকলিটো অলপ পাতলকৈ এৰুৱাই দিয়া হৈছিলে, সেইকাৰণে একেবাৰে কোমল হৈ গ'ল, ইয়াত টুকুৰা হৈ থকা নাই। এইবাৰ এইদৰে নেমুৰ মিঠা আচাৰ বনাই চাব আৰু কেনেকুৱা পালে নিশ্চয় জনাব। ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টোৰ তলত এটা লাইক কৰিব, লগতে আপোনাৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। তেন্তে পুনৰ লগ পাম আন এটা ৰেচিপি ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।